মুহূর্তৰ বিগ ব্ৰেকিং নিউজ এইবাৰ জেলৰ পৰা পলাল কয়দি ৰাজ্যত সংঘটিত হৈছে এক আজব কাণ্ড এইবাৰ জেলৰ পৰা পলাল কয়দি এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ কি হৈছে আৰক্ষীত ইটোৰ পাছত সিটো অভিযোগ ইটোৰ পাছত সিটো কাণ্ড এইবাৰ জেলৰ পৰাই পলাল কয়দি বৰপেটা জিলা কাৰাগাৰৰ পৰা পলাল দুধৰ্ষ কয়দি এই মুহূৰ্তৰ বিগ ব্ৰেকিং বৰপেটা জিলা কাৰাগাৰৰ পৰা দুধৰ্ষ কয়দিৰ পলায়ন জিলা কাৰাগাৰৰ পৰা পলায়ন কৰা দুধৰ্ষ কয়দিটোৱে দুধৰ্ষ কয়দিটোৰ নাম হৈছে নৱজ্যোতি দাস নৱজ্যোতি দাস নামৰ কয়দিটো পলাল বৰপেটা জিলা কাৰাগাৰৰ পৰা সুৰাসক্ত হৈ উদ্ভণ্ডালি কৰা গোচৰত অভিযুক্ত হৈ ন্যায়িক জিম্মাত আছিল নৱজ্যোতি দাস পুনৰ নৱজ্যোতিক বিচাৰি বৰপেটা আৰক্ষীয়ে চলাইছে তীব্ৰ অভিযান এই মুহূৰ্তৰ ডাঙৰ খবৰ জেলৰ পৰা পলাল কয়দি এই খবৰ বৰপেটাৰ জিলা কাৰাগাৰৰ পৰা পলাল কয়দি দুধৰ্ষ কয়দি পলাল বৰপেটা জিলা কাৰাগাৰৰ পৰা আৰু কয়দিটোৰ নাম হৈছে নৱজ্যোতি দাস এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ বৰপেটাৰ পৰা আহিছে খবৰ জেলৰ পৰা পলাল কয়দি পুনৰ লাজত পৰিল অসম আৰক্ষী কাৰাগাৰ বিভাগ কেনেকৈ পলাবলৈ পালে কয়দিটো কেনেকৈ পলাবলৈ পালে আৰক্ষীৰ ব্যস্তনি নাছিল নেকি নিৰাপত্তাত ক'ৰবাত সুৰুঙা আছিল নেকি ছিদ্ৰ আছিল নেকি কেনেকৈ কিয় পলাবলৈ পালে ডাঙৰ প্ৰশ্ন কাৰাগাৰৰ ভিতৰৰ পৰা কয়দীৰ পলায়ন এক আজব ঘটনা কেনেকৈ পলাবলৈ পালে কাৰাগাৰৰ পৰাই যদি কয়দী পলায় তেনেহ'লে আৰু কি হ'ব ভাবক ক'ত গৈছিল দায়িত্বত থকা সেইসকল জোৱান কৰ্তৃপক্ষ জেল কৰ্তৃপক্ষ ক'ত আছিল সেই সময়ত আৰক্ষীয়ে পুনৰ অভিযান চলাইছে পলোৱা কয়দীক বিচাৰি পুনৰ অভিযান চলাইছে আৰক্ষীয়ে আমি নিশ্চাংক দেখুৱাইছোঁ বৰপেটা জিলা কাৰাগাৰৰ বাহিৰৰ নিশ্চাংক আমি দেখুৱাইছোঁ এই কাৰাগাৰৰ পৰাই পলাল নৱজ্যোতি দাস নামৰ দুধৰ্ষ কয়দীটো আমি জনাইছোঁ এই মুহূৰ্তৰ ডাঙৰ খবৰ জেলৰ পৰা পলাল কয়দী ৰাজ্যত আৰু নহয় কি ইটোৰ পাছত সিটো কাণ্ড আৰক্ষীৰ চকুত ধূলি দি জেল কৰ্তৃপক্ষৰ চকুত ধূলি দি পলাই গ'ল কয়দী কেনেকৈ পলাবলৈ পালে ক'ত আছিল সেই মুহূৰ্তত সেই সময়ত দায়িত্বত থকা বিষয়া জোৱানসকল ক'ত আছিল ডাঙৰ প্ৰশ্ন কৰ্তৃপক্ষৰ সোপা ঢিলা যি নীতি যি সোপা ঢিলা নিয়ম সেয়া পুনৰবাৰ প্ৰতিফলিত হৈছে বৰপেটাৰ জিলা কাৰাগাৰৰ পৰা পলাল কয়দী আমি জনাইছোঁ নৱজ্যোতি নৱজ্যোতি দাস কয়দীটোৰ নাম হৈছে নৱজ্যোতি দাস নৱজ্যোতি দাস নামৰ কয়দীটোৰ পলায়ন এই মুহূৰ্তৰ ডাঙৰ খবৰ বিগ ব্ৰেকিং সুৰাসক্ত হৈ উদ্ভণ্ডালি কৰা গোচৰত অভিযুক্ত হৈ ন্যায়িক জিম্মাত আছিল নৱজ্যোতি দাস নামৰ কয়দীটো পুনৰ নৱজ্যোতিক বিচাৰি বৰপেটা আৰক্ষীয়ে চলাইছে তীব্ৰ অভিযান